हेलो फ्रेंड्स सकल লৈ আহিছো আপোনালোকৰ মাজলৈ আনেটি নতুন ব্লগ আৰু মোৰ চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনালো। আমি উৰপট বিলৰ পৰা সিধাই গৈছো আৰু আন এখন পাৰ্কত চাই থাকক তেনেহলে আজিৰ ব্লগটি। আৰু পাৰ্কখন বহুত ধুনিয়া। আমি আহি পালো পাৰ্কখনত। এয়া চাওক, এয়া হৈছে এন্ট্ৰি গেট। ধুনিয়া এইখন পাৰ্ক মানে বাচ্চাবিলাকৰ খেলাৰ কাৰণে ভাল আৰু অকমান গধূলি সময়ত অকমান এনজয় কৰাৰ কাৰণে খুব ভাল। আৰু ফ্ৰেন্ডছ সকল মই ইয়াতে শুনিবলৈ পালো মানে তাঁতশালত কাপোৰ বৈ আছে খটখটকে আৰু তাকে ক'লো মিষ্টাৰক বা ইয়াতে কাপোৰো বনাই আছে দেখোন আৰু ভালে ইয়াতে কাপোৰো বনাই কাপোৰো কিনিব পাৰিব আপোনালোকে। মই আপোনালোকক অকমান কেমেৰাটো ঘূৰাই দিছো, পাৰ্কখন অকমান দেখুৱাই দি আছো। এয়া মাইনাই আগবাঢ়ি গৈ আছে, বহুত ধৰণৰ খেলাৰ কিবা আছে যে সেই খেলিবলৈ গৈ আছে আৰু মইনা ক্ৰাইং Engkay. Kung itsengi isner bune exercise kana jangu na. এয়া মই অকমান চুলাত বহি আছো, ৰেষ্ট কৰি আছো, অলপ এনজয় কৰি আছো। এসাক মিষ্টাৰে মোৰ বেগটো অকমান মই ধৰিব দিছিলো, হিটো লৈ মানে ঘূৰি আছে আৰু হাঁহি উঠিছে মোৰ। মাইনা খেলিব মাতি আছে দেউতাকক। এয়া চাক পুৰা মানে বাপেক যিয়ে খেলিব আৰম্ভ কৰি দিছে, এনজয় কৰি আছে। অকমান ৰিলছ বনাইছিলো, সেয়ে আপোনালোকক আগবঢ়াই দিলো। Isi. Masa? Nih. Overtime na ini. Papa. Direct masuk ni. আমি অকমান সময় কটালো আৰু এতিয়া আমি গেটত আহি গলো, যাওঁগে। এতিয়া সন্ধিয়াও লাগিছে, ইয়া চাও লাইট বিলাক জ্বলাইছে, কিমান ধুনিয়া লাগিছে। যোৱাৰ আগতে অকমান ভিডিঅ' কৰি ললো আৰু আমি যাবলৈ ষ্টাৰ্ট কৰি দিলো। চাওক কিমান ধুনিয়া লাগিছে। এয়া স্কুটি ষ্টাৰ্ট হ'ল, যাওঁগে। মাইনা আইসক্ৰীম খাই আছে। হেল্ল' ফ্ৰেণ্ডছ, মই স্কুলৰ পৰা আহিলো জাষ্ট আৰু এতিয়া কামত লাগি যাম। ঘৰত ইমান কাম চলি আছে নহয়, গোটেই ঘৰ লেতেৰা আৰু মিষ্টাৰ আৰু মাইনাই পাকঘৰৰ পৰা গোটেই বস্তু পাতি সামৰি আছে, মানে চাইড কৰি আছে, চফা কৰি আছে। কাৰণ আমাৰ বাকীবিলাক ৰুম ঠিক কৰা নাছিলে। এতিয়া গোটেই টাইলছ আৰু কিচেন ৰুমত মাৰ্বল লগাম, দেখুৱাই আছো আপোনালোকক। চাই থাকক আমাৰ ঘৰটো কেনেকুৱা উৎপাত হৈ আছে, চাই থাকক দেই। আমি এইটো ৰুমত অকমান পুটিং ষ্টাৰ্ট কৰি দিছো। মিস্ত্ৰীবিলাকে কৰি আছে আৰু বাকীবিলাকে টাইলছ লগাই আছে, মানে যোনে যি কাম কৰি আছে আৰু চবে ভাগে ভাগে। এয়া বস্তুৰে পুৰা ভৰি পৰিছে ঘৰখন। নতুন টাইলছ যিহেতু, সেয়েহে চাৰিওফালে মানে কাৰ্টুনটো পাৰি দিয়া হৈছে, যিহেতু নতুন টাইলছ। ইফালে টাইলছ মিস্ত্ৰীবিলাকে কাম কৰি আছে, সিহঁতৰ কাম ইহঁতে কৰি আছে, মানে ঘৰটোত মানে কাম চলি আছে আৰু চাওক। আৰু ইপিনে চাওক আমাৰ মিষ্টাৰ আৰু মাইনাই পুৰা বস্তু পাতি পাকঘৰৰ পৰা কিচেন ৰুমৰ পৰা খালী কৰি আছে আৰু যিহেতু এই ৰুমতো পুৰা টাইলছ লগোৱা হ'ব, লগোৱা নাই এতিয়ালৈকে, গতিকে চাফা কৰি দিব লাগিব। চাওক বহুত বস্তু, মানে কিমান আৰু চাইড কৰিম। ভালে হ'ল মই অহাৰ আগতে মিষ্টাৰে আৰু মাইনাই চাফা কৰি থৈ দিছে লাহে লাহে কি। আৰু এয়া পিছদিনাখন আমাৰ ইলেকশ্যন ডিউটিত ট্ৰেইনিং আছিলে, মানে মাৰ্ককপি চেলৰ ষ্টাফবিলাকক মাতিছে। আৰু যিহেতু আমাৰ কাইলৈৰ পৰা কাম ষ্টাৰ্ট হ'ব, গতিকে ট্ৰেইনিঙৰ কাৰণে মাতিছে আৰু আমি একগোট হ'লোঁ ইয়াতে। চাওক পিছফালে আমাৰ ছাৰকেইটা আছে। এয়া এয়া হৈছে আমাৰ গোৱালপাৰা নটসূৰ্যৰ হল, আৰু ইয়াতে আমাক আজি অকমান মাৰ্ককপি ট্ৰেইনিং দিয়া হ'ব। আৰু ইয়াতে আমি সবে একগোট হৈছোহি আৰু ইলেকশ্যন ডিউটিৰ ট্ৰেইনিং।
যে পোষ্টাল ব্যালট পেপাৰৰ যিসকলক মানে পোষ্টাল ব্যালট পেপাৰ দিয়া হ'ব সেই ব্যক্তি কেইজনৰ এগেইনষ্টত তাতে এটা পিডি Thank you, sir. And all the dignitaries. আজি আমি এতিয়া কথা কম মাৰ্ক কপিৰ বিষয়ে বেছিকৈ আমাৰ মাৰ্কবিৰ গ্ৰুপ মানুহ আছে ঐ ও দুপৰত ফুল গছডাল নাহে নহয় ফুল গছ ইমান ধুনীয়া ফুল গছ এইয়া চাওক ফ্ৰেণ্ডছ য'তে ত'তে মাষ্টি আৰম্ভ হৈ যায় আৰু মানে আমি বহুত এনজয় কৰোঁ আমাৰ এই গ্ৰুপটো আৰু আমি এয়া ট্ৰেইনিঙৰ পৰা ওলাই আহি মেলি এটা ধুনীয়া লোকেশ্যনত ফটো ল'ম বুলি ভাবিছিলোঁ কিন্তু ৱাটছমেনে আমাক এলাউ নিদিলে এতিয়া আমি গৈ আছোঁ ফ্ৰেণ্ডছ মাষ্টি কৰি চ' ফ্ৰেণ্ডছ মোৰ আজিৰ ব্লগটি চাই কেনেকুৱা পালে আপোনালোকে জনাব যদি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যদি কোনোবাই নতুন হয় মোৰ চেনেলটি এবাৰ ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে লগ পাম আকৌ নতুন ব্লগ এটিত তেনেহ'লে আজিলৈ বাই বাই